নমস্কাৰ বন্ধুসকল আমি আলোচনা কৰি আছো ভাৰতবৰ্ষৰ সংবিধানখনৰ প্ৰিএম্বল অফ দা কনষ্টিটিউশ্যন বা যোনটো প্ৰস্তাৱনা বুলি কয় আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনৰ 4 নম্বৰ চেপ্টাৰটো ইণ্ডিয়ান পলিটি বুকখনৰ আমি ইতিমধ্যে ফাৰ্ষ্ট পাৰ্টটো ইয়াৰ কমপ্লিট কৰিছো যত আমি আৰম্ভ কৰিছিলো প্ৰিএম্বল অফ দা কনষ্টিটিউশ্যনৰ বিভিন্ন ধৰণৰ আমি তথ্যখিনি আলোচনা কৰিছিলো তাৰ লগতে আমি ভাৰতবৰ্ষৰ প্ৰিএম্বলটো পঢ়িছাৰ বাদেও ইয়াৰ তিনিটা আমি বিভিন্ন ধৰণৰ চাৰিটা আমি ইনগ্ৰেডিয়েন্ট পঢ়িছিলো তাৰ পাছত আমি কেইটামান সভৰেইন বা আমি যিবিলাক মেইন ইয়াত ওয়ার্ড দিয়া আছে সভরেন সোশ্যালিস্ট সেকুলার ডেমোক্রেটিক রিপাবলিক জাস্টিস গতিকে আমাক ইয়াত ওয়ার্ড কেইটা দিয়া আছে সোশ্যালিস্ট তাৰপাছত সভরেন সোশ্যালিস্ট সেকুলার ডেমোক্রেটিক রিপাবলিক জাস্টিস লিবার্টি ইকুয়ালিটি আৰু ফ্ৰেটাৰ্নিটি গতিকে এই গোটেইকেইটা শব্দৰ অৰ্থখিনি আমি ইতিমধ্যে বুজি চাবলৈ আৰম্ভ কৰিছো সভরেন আমি শব্দটোৰ অৰ্থ ইতিমধ্যে আলোচনা কৰিছো সোশ্যালিস্ট আৰু সেকুলাৰ এই তিনিটা শব্দ আমি ফাৰ্ষ্ট পাৰ্টত বুজিছো গতিকে আজি আমি চাম ডেমোক্ৰেটিক গতিকে আমি ডেমোক্ৰেটিক বুলি ক'লে সাধাৰণতে বুজো যে সুপ্ৰিম পাৱাৰ যোনটো আমি ইলেক্ট কৰিব পৰা গভৰ্নমেন্ট যোনে চলাব চৰকাৰখনক নিৰ্বাচন কৰিব পৰা ক্ষমতা আল্টিমেট যোনটো পাৱাৰ হেতু একদম সুপ্ৰিম পাৱাৰ যোনটো আছে হেতু দেশখনৰ মানুহৰ ওপৰত থাকে গতিকে তাকে এই প্ৰচেষ্টাটো এই যোনটো প্ৰক্ৰিয়া হেতুক আমি ডেমোক্ৰেটিক বা ডেমোক্ৰেটিক প্ৰচেছ বা ডেমোক্ৰেসি বুলি কওঁ গতিকে ডেমোক্ৰেসি টু টাইপছৰ হ'ব পাৰে গতিকে ডেমোক্ৰেসি টু টাইপছৰ হ'ব পাৰে ডাইৰেক্ট আৰু ইনডাইৰেক্ট গতিকে আমাক এই ক্ৰমতে সুধি দিব পাৰে আমি এদিনীয়া এক্সামত বা এটা ওৱান নম্বৰৰ এটা কোৱেশ্চনৰ এনসাৰ পাব পাৰো ইয়াৰ পৰা যে ডাইৰেক্ট ডেমোক্ৰেসি থকা পৃথিৱীৰ দেশখনৰ নাম কোৱা তেতিয়া হলে আমি ক'ব লাগিব যে সুইজাৰলেণ্ডৰ ডাইৰেক্ট ডেমোক্ৰেসি আছে য'ত পাব্লিকৰ পৰা অপিনিয়ন লৈ তেওঁলোকৰ দ্বাৰা পলিচি বিলাক ফৰ্মুলেট কৰা হয় তেওঁলোকৰ সম্পূৰ্ণ সমৰ্থনৰ জৰিয়তে গতিকে এইবিলাক হ'ল ডেমোক্ৰেটিক যোনটো আমাৰ ডাইৰেক্ট ডেমোক্ৰেসিৰ উদাহৰণ গতিকে সুইজাৰলেণ্ডত আমি ডাইৰেক্ট ডেমোক্ৰেসি পাব পাৰো গতিকে ডাইৰেক্ট ডেমোক্ৰেসি চাৰিটা পিলাৰ্স ইয়াত দিয়া আছে ৰেফাৰেণ্ডাম ইনিচিয়েটিভ ৰিকল আৰু প্লেবিচাইট তাৰ পাছত আমি আকৌ এক প্ৰকাৰ পাব পাৰো যোনটো ইনডাইৰেক্ট ডেমোক্ৰেসি আকৌ দুই প্ৰকাৰৰ হ'ব পাৰে যোনটো ইনডাইৰেক্ট ডেমোক্ৰেসি আকৌ দুই প্ৰকাৰৰ হ'ব পাৰে যোনটো পাৰ্লিয়ামেন্টাৰী ফৰ্ম অফ বা ৰিপ্ৰেজেন্টেটিভ ফৰ্ম অফ গভৰ্নমেন্ট হ'ব পাৰে আৰু প্ৰেসিডেন্সিয়েল ফৰ্ম অফ গভৰ্নমেন্ট হ'ব পাৰে গতিকে আমি জানো ইউএসএ বা ইউনাইটেড ষ্টেট অফ আমেৰিকাত আমি প্ৰেসিডেন্সিয়েল ফৰ্ম অফ গভৰ্নমেন্ট পাব পাৰো যোনটো ডেমোক্ৰেটিক ইনডাইৰেক্ট প্ৰেসিডেন্সিয়েল ফৰ্ম অফ গভৰ্নমেন্ট কিন্তু আমি ভাৰতবৰ্ষত ইনডাইৰেক্ট যোনটো ৰিপ্ৰেজেন্টেটিভ গভৰ্নমেন্ট পাব পাৰো গতিকে ভাৰতবৰ্ষত আমি ৰিপ্ৰেজেন্টেটিভ ডেমোক্ৰেসি আছে বুলি ক'ব পাৰো কিন্তু ভাৰতবৰ্ষত আমি জানো যে 3 টায়াৰ গভৰ্নমেন্ট চলে যোনটো আমাৰ সেন্ট্ৰেল গভৰ্নমেন্ট স্টেট গভৰ্নমেন্ট তাৰপাছত আমি যোনটো পঞ্চায়তী ৰাজ বা যোনটো আমি ডিস্ট্ৰিক্ট লেভেল বা আমি যোনটো মিউনিচিপালিটিজ বুলি কওঁ গতিকে আমাৰ লোকেল গভৰ্নমেন্ট এটা চলে গতিকে এই ডাইৰেক্ট আমি সুধি দিব পাৰে যে ডাইৰেক্ট ডেমোক্ৰেসিটো আমি ভাৰতবৰ্ষৰ গভৰ্নমেন্টত বা ভাৰতবৰ্ষৰ যোনটো পলিটিক্যাল সেটআপ তাত আমি ডাইৰেক্ট ডেমোক্ৰেসিটো দেখিবলৈ পাও কি নাপাও তেতিয়া হলে আমি ক'ব লাগিব যে ভাৰতবৰ্ষৰ ডাইৰেক্ট ডেমোক্ৰেসি আমি এপ্লাই কৰো যোনটো পঞ্চায়তৰ যোনটো ইলেকশন তাত মানুহবিলাকে ডাইৰেক্টলি যোনটো পঞ্চায়তৰ মানুহ বা মুৰব্বীজনক ইলেক্ট কৰে বা ভোট দিয়ে গতিকে হেতু এটা যোনটো ডেমোক্ৰেটিক ডাইৰেক্ট ইলেকশনৰ বা ডাইৰেক্ট ডেমোক্ৰেসিৰ এটা যোনটো উদাহৰণ আমি হেতু ভাৰতবৰ্ষৰ সন্দৰ্ভত আমি পলিটিক্যাল সেটআপৰ সকলোতকৈ নিম্নমানৰ স্তৰটো যোনটো সকলোতকৈ তলৰ স্তৰটোত আমি পঞ্চায়তৰ ক্ষেত্ৰত আমি দেখিবলৈ পাওঁ আমি ডাইৰেক্ট ডেমোক্ৰেসি তাৰ পাছত আমি ইনডাইৰেক্ট আৰু ৰিপ্ৰেজেন্টেটিভ ডেমোক্ৰেসি আমি ভাৰতবৰ্ষত এজ এ হোল দেখিবলৈ পাওঁ গতিকে ইয়াৰ পৰা আমি পালো যে ভাৰতবৰ্ষত আমি যোনটো ডাইৰেক্ট ডেমোক্ৰেসিও পাব পাৰো পঞ্চায়ত লেভেলত আৰু আমি ভাৰতবৰ্ষত ইনডাইৰেক্ট ৰিপ্ৰেজেন্টেটিভ ডেমোক্ৰেসি আল্টিমেট লেভেলত পাওঁ তাৰ পাছত যোনটো ডাইৰেক্ট ডেমোক্ৰেসি থকা দেশ এখনৰ নাম হ'ল সুইজাৰলেণ্ড আকৌ ভাৰতবৰ্ষত আমি জানো যে যোনটো ৰিপ্ৰেজেন্টেটিভ ডেমোক্ৰেসি আছে বা পাৰ্লিয়ামেন্টাৰী ফৰ্ম অফ গভৰ্নমেন্ট যেটো ৰিপ্ৰেজেন্টেটিভ পাৰ্লিয়ামেন্টাৰী ফৰ্ম অফ গভৰ্নমেন্ট আমি পাব পাৰো গতিকে ইয়াত দিয়া ডাটাখিনি সেইখিনিকে কথা কোৱা আছে আমি পঢ়ি চাব পাৰো ইয়াত A democratic polity as stipulates in the preamble is based on the doctrine of popular sovereignty গতিকে ইয়াত সেইখিনিকে কোৱা আছে যে গতিকে আল্টিমেট পাৱাৰ মানুহৰ হাততেই থাকে পাব্লিকৰ হাতত গতিকে তেওঁলোকে নিজৰ যোনটো ৰিপ্ৰেজেন্টেটিভ এইটো তেওঁলোকে সিলেক্ট যোনটো ইলেক্ট কৰিব পাৰে তাৰপিছত ইয়াত কোৱা আছে ডেমোক্ৰেসি অফ টু টাইপস ডাইৰেক্ট এণ্ড ইনডাইৰেক্ট ইন দ্য ডাইৰেক্ট ডেমোক্ৰেসি গতিকে কোৱা আছে ডাইৰেক্ট ডেমোক্ৰেসি সুইজাৰলেণ্ডত আছে আৰু তাৰ চাৰিটা পিলাৰ্স আমি ইতিমধ্যে আলোচনা কৰিলো ইয়াত দিয়া আছে ইনডাইৰেক্ট ডেমোক্ৰেসি অন দ্য আদাৰ হেণ্ড দ্য ৰিপ্ৰেজেন্টেটিভস ইলেক্টেড বাই দ্য পিপল এক্সাৰচাইজ দ্য সুপ্ৰিম power and thus carry on the government and make the laws গতিকে যোনটো
ইনডাইৰেক্ট ডেমক্ৰেচিত মানুহে এজন প্ৰতিনিধিক ইলেক্ট কৰিব আৰু সেই মানুহজনে আল্টিমেট গভৰ্ণমেণ্ট ফৰ্ম কৰি তেওঁ যোনটো গভৰ্ণেন্স কাম চলাব। তাৰপিছত ইয়াত দিয়া আছে যোনটো ইনডাইৰেক্ট ডেমক্ৰেচি সেইটো আকৌ 2 টাইপছ হ'ব পাৰে। ইয়াত দিয়া আছে দিছ টাইপ অফ ডেমক্ৰেচি মানে ইনডাইৰেক্ট ডেমক্ৰেচি অলছ' ন'ন এজ ৰিপ্ৰেজেণ্টেটিভ ডেমক্ৰেচি ইজ অফ 2 টাইপছ। গতিকে 2 কাইণ্ডছ বা 2 টাইপছ পাৰ্লিয়ামেণ্টাৰী আৰু প্ৰেচিডেঞ্চিয়েল ফৰ্ম অফ আমি যোনটো ডেমক্ৰেচি পাব পাৰোঁ বা ডেমক্ৰেটিক ছেটআপ পাব পাৰোঁ সেইটো আমি USA পাব পাৰোঁ আৰু পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট যোনটো আমি ব্ৰিটেইন আৰু আমাৰ ভাৰতবৰ্ষত পাব পাৰোঁ। ইয়াত দিয়া আছে দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন প্ৰভাইডছ ফৰ ৰিপ্ৰেজেণ্টেটিভ পাৰ্লিয়ামেণ্টাৰী ডেমক্ৰেচি। গতিকে আমাৰ ভাৰতবৰ্ষৰ ৰিপ্ৰেজেণ্টেটিভ পাৰ্লিয়ামেণ্টাৰী ডেমক্ৰেচি আমি ছেটআপ পাব। ইয়াত দিয়া আছে আণ্ডাৰ হুইচ দ্য এক্সিকিউটিভ ইজ ৰেছপনচিবল টু দ্য লেজিছলেচাৰ ফৰ অল ইটছ পলিচিজ এণ্ড একশ্যনছ। গতিকে এক্সিকিউটিভ যোনটো কাৰ্যপালিকাই বিধায়িকাৰ ওচৰত সদায় ৰেছপনচিবল হৈ থাকে। গতিকে ইয়াত সেইখিনি কথাকে কোৱা হৈছে যে এক্সিকিউটিভ ইজ ৰেছপনচিবল টু দ্য লেজিছলেচাৰ ফৰ অল ইটছ পলিচিজ এণ্ড একশ্যনছ। ইয়াত দিয়া আছে ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজ। গতিকে আমাৰ ভাৰতবৰ্ষৰ ইনডাইৰেক্ট পাৰ্লিয়ামেণ্টাৰী ৰিপ্ৰেজেণ্টেটিভ পাৰ্লিয়ামেণ্টাৰী ডেমক্ৰেচিৰ এইবিলাক হ'ল আমাৰ কিছুমান কম্পনেণ্ট যোনটো আমি এডাল্ট ফ্ৰেঞ্চাইজ বুলি কওঁ, যোনটো আমি ভোটাধিকাৰৰ অধিকাৰ বুলি ক'ব পাৰোঁ। ইয়াত দিয়া আছে পিৰিয়ডিক ইলেকশ্যন। গতিকে ভাৰতবৰ্ষত আমি প্ৰত্যেক 5 বছৰৰ মূৰে ইলেকশ্যন দেখিবলৈ পাব পাৰোঁ। তাৰপাছত দিয়া আছে ৰুল অফ ল, ইণ্ডিপেণ্ডেণ্ট অফ জুডিচিয়াৰী। গতিকে জুডিচিয়াৰীটো ইণ্ডিপেণ্ডেণ্ট আমি ইতিমধ্যে আলোচনা কৰিছোঁ, ইণ্ডিপেণ্ডেণ্ট বা ইণ্টিগ্ৰেটেড জুডিচিয়াৰীৰ কথা। তাৰপিছত দিয়া আছে এন এবচেঞ্চ অফ ডিছক্ৰিমিনেশ্যন অন চাৰ্টেন গ্ৰাউণ্ডছ আৰ দ্য মেনিফেষ্টেশ্যন অফ দ্য ডেমক্ৰেটিক কেৰেক্টাৰ অফ দ্য ইণ্ডিয়ান পলিটি। গতিকে ভাৰতবৰ্ষৰ পলিটিটো আল্টিমেটলি আমি ক'ব পাৰোঁ যে ইনডাইৰেক্ট ৰিপ্ৰেজেণ্টেটিভ পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট। আৰু ভাৰতবৰ্ষত আমি ডাইৰেক্ট ডেমক্ৰেচিও দেখিবলৈ পাব পাৰোঁ, য'ত আমি পঞ্চায়ত লেভেলত আমি যেতিয়া ইলেকশ্যন হয় তাত আমি ডাইৰেক্ট ডেমক্ৰেচি দেখিবলৈ পাওঁ। আৰু পৃথিৱীৰ ভিতৰত ডাইৰেক্ট ডেমক্ৰেচি থকা আমি দেশ এখনৰ নাম ক'ব লাগিলে তেতিয়াহ'লে আমি ক'ব লাগিব যে ছুইজাৰলেণ্ডত আমি ডাইৰেক্ট ডেমক্ৰেচি পাব পাৰোঁ। গতিকে ইয়াত আকৌ ডক্টৰ ভীমৰাও আম্বেদকাৰৰ কিছু ষ্টেটমেণ্ট ইয়াত দিয়া হৈছে। গতিকে এইখিনি পঢ়ি চাব পাৰে, নট ইম্পৰ্টেণ্ট ফ্ৰম দ্য এক্সাম পাৰ্চপেক্টিভ। তাৰপাছত ইয়াত নেক্সট দিয়া আছে ৰিপাব্লিক। গতিকে ৰিপাব্লিক শব্দটোৰ অৰ্থ কি? গতিকে আমি ৰিপাব্লিক শব্দটোৰ আমি 3টা ভাগত আমি ভাগ কৰি পিনে ইয়াৰ অৰ্থটো বুজিব পাৰোঁ। গতিকে ৰিপাব্লিক মানে হ'ল আমাৰ ভাৰতবৰ্ষৰ যোনটো অথৰিটি বা ভাৰতবৰ্ষখনৰ যোনটো আল্টিমেট পাৱাৰ, সেইটো ভাৰতবৰ্ষৰ মানুহৰ দ্বাৰাই পায়। ভাৰতবৰ্ষখন গভৰ্ণমেণ্টে চলায় আৰু সেই গভৰ্ণমেণ্টখন ফৰ্ম কৰে ভাৰতবৰ্ষৰ মানুহে ইলেক্ট কৰি পিনে, মানুহক ভোট দি পিনে ইলেক্ট কৰে তেওঁলোকৰ ৰিপ্ৰেজেণ্টেটিভ, আৰু তেওঁলোকে গভৰ্ণমেণ্ট ফৰ্ম কৰি ভাৰতবৰ্ষখনত তেওঁলোকে শাসন প্ৰণালীটো চলায়। গতিকে আল্টিমেট পাৱাৰটো ভাৰতবৰ্ষৰ মানুহৰ। যদি ফিক্স টাৰ্ম বা 5 বছৰৰ মূৰে যেতিয়া ইলেকশ্যন হয়, 5 বছৰৰ মূৰত যদি ভাৰতবৰ্ষৰ মানুহে বেলেগ অপশ্যন বিচাৰিব বিচাৰে, তেতিয়াহ'লে ভাৰতবৰ্ষৰ সেই ছেইম মানুহখিনি ইলেক্ট নকৰি বেলেগ মানুহ ইলেক্ট কৰি আকৌ বেলেগ মানুহৰ দ্বাৰা গভৰ্ণমেণ্ট ফৰ্ম কৰাই দিব পাৰে। গতিকে আল্টিমেট পাৱাৰটো মানুহৰ হাতত থাকে। আকৌ আমি 2nd নম্বৰত ক'ব পাৰোঁ যে ভাৰতবৰ্ষত কোনো ধৰণৰ এটা পাৰ্টিকুলাৰ বৰ্গক বা কোনো ধৰণৰ এটা পাৰ্টিকুলাৰ ছ'চাইটিৰ মানুহক কোনো ধৰণৰ একদম স্পেচিয়েল প্ৰিভিলেজ দিয়া হোৱা নাই, সকলোকে সমান অধিকাৰ দিয়া হৈছে। আৰু ভাৰতবৰ্ষৰ প্ৰত্যেকটো চৰকাৰী অফিচ বা প্ৰত্যেকটো গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যনত সমান অধিকাৰ সকলো মানুহৰে আছে, বা তাত ৰিপ্ৰেজেণ্টেটিভ বা তাত চাকৰি কৰাৰ অধিকাৰ বা তাত কাম কাজ কৰাৰ অধিকাৰ বা তাৰ কামৰ বেনিফিট লোৱাৰ অধিকাৰ সকলো মানুহৰে সমান আছে। আকৌ ভাৰতবৰ্ষৰ মানুহখিনি বা পলিটিকেল যোনটো ছভৰেনিটি ইন দ্য পিপল, বা ভাৰতবৰ্ষৰ মানুহে যোনটো নিজৰ মানুহক বা নিজৰ ৰিপ্ৰেজেণ্টেটিভ চিলেক্ট কৰিব পাৱাৰ, সেইটো কেৱল ভাৰতবৰ্ষৰ গোটেই মানুহখিনিৰ হাততেই আছে। কোনো ধৰণৰ এজন বা দুজন হাতৰ বা এজন বা কেইজনমান মানুহৰ হাতত নাই, বা কোনো ধৰণৰ মানুহক স্পেচিয়েল পাৱাৰ দিয়া হোৱা নাই, সকলোকে এটা ভোটৰ অধিকাৰেই আছে। তেওঁ আৰ্থিকভাৱে বহুত বেছি সক্ষম হ'লে তেওঁ এটা ভোটেই দিব পাৰিব, আৰু আৰ্থিকভাৱে কমজোৰি মানুহ হ'লে তেওঁ এটা ভোট দিব পাৰিবই। গতিকে সকলোৰে সেই ক্ষেত্ৰত সমান অধিকাৰ আছে। গতিকে ৰিপাব্লিক মানে আমি আকৌ যোনটো ডেমক্ৰেটিক আমি পলিটি বা ভাৰতবৰ্ষৰ যোনটো আমি ডেমক্ৰেটিক পলিটি আৰু আমি বিশ্বত যোনটো ডেমক্ৰেটিক পলিটি আছে, তাত আমি 2টা ছেটআপ পাব পাৰোঁ। যোনটো এটা ৰজা মহাৰজাৰ শাসন বুলি কয়, তাৰপাছত আৰু এটা আমি পাব পাৰোঁ যোনটো য'ত আমি হেডটোক ইলেক্ট কৰোঁ। গতিকে ৰজা মহাৰজা শাসন কালত কি হয়, তেতিয়াহ'লে তেওঁলোকে কোনো ধৰণৰ ইলেকশ্যনৰ জৰিয়তে নহয়, তেওঁলোকে ৰজাজনৰ ল'ৰাজনেই ৰজাজনৰ পাছত আকৌ তেওঁৰ বংশৰ পৰা তেওঁৰ ল'ৰাজনেই ৰজা হ'ব, তাৰপাছত আকৌ তেওঁৰ ল'ৰাজনেই ৰজা হ'ব। গতিকে তেওঁলোকৰ এটা মনাৰ্কি ছেটআপ বা তেওঁলোকৰ যোনটো বংশানুক্ৰমিক তেওঁলোকৰ যোনটো শাসন প্ৰণালী সেইটো চলি থাকে। কিন্তু আকৌ যোনটো আমাৰ ডেমক্ৰেচিৰ আকৌ এটা যোনটো ছেটআপ থাকে, সেইটোত আমি বেচিকেলি ইলেক্ট কৰোঁ মানুহক, বা আমি যোনটো হেড থাকে সেইটোক এটা ফিক্স টাইমৰ কাৰণে বা আমি ধৰি লওক 5 বছৰৰ কাৰণে ইলেক্ট কৰোঁ। গতিকে 5 বছৰৰ পাছত যদি আমি তেওঁক চেঞ্জো কৰিব পাৰোঁ। গতিকে তেওঁৰ হাতত কোনো ধৰণৰ আল্টিমেট পাৱাৰ নাই, তেওঁ গোটেই
এবাৰ আহিলেই তেওঁ 10-15-20 বছৰ পৰা তেওঁ নমৰালৈকে কোনো তাত বহি থাকিবলৈ তাৰ অধিকাৰ নাই। আল্টিমেট পাৱাৰটো মানুহৰ হাতত আছে। মানুহে আল্টিমেটলি তেওঁক চিলেক্ট কৰি পিনে আকৌ 5 বছৰৰ পিছত তেওঁক আকৌ বহুৱাব পাৰে সেই চিটত, বা তেওঁক আকৌ চেঞ্জ কৰিব পাৰে। গতিকে ৰিপাব্লিকৰ অৰ্থ সেইখিনিয়ে। গতিকে ৰিপাব্লিকৰ অৰ্থটো আমাৰ ইয়াত দিয়া আছে, আমি এবাৰ পঢ়ি চাম। ডেম'ক্ৰেটিক পলিটি কেন বি ক্লাছিফাইড ইনটু 2 কেটেগৰিজ। গতিকে ইতিমধ্যে আমি ক'লোঁ যে ৰাজা মহাৰাজাৰ শাসন বা আমি যোনটো ৰিপাব্লিক বা যোনটো মানুহে যোনটো ইলেক্ট কৰিব পৰা ক্ষমতা, সেইটো আমি ৰিপাব্লিক বুলি ক'ব পাৰোঁ। ইয়াত দিয়া আছে মনাৰ্কি এণ্ড ৰিপাব্লিক। ইন এ মনাৰ্কি দ্য হেড অফ দ্য ষ্টেট ইউজুৱেলি কিং অৰ কুইন এনজয়ছ এ হাৰ্ডিটাৰী পজিশ্যন, ডেট ইজ হি কামছ ইন টু অফিচ থ্ৰু ছাকচেছন। এক্সাম্পল ব্ৰিটেইন। গতিকে ব্ৰিটেইনত আমি জানো যে মহাৰাণীৰ তেওঁৰ বংশানুক্ৰমিকভাৱে তেওঁলোকৰ যোনটো হেড অফ দ্য ষ্টেট সেইটো চলি থাকিব। কিন্তু বাকী যোনটো ৰিপাব্লিক কাণ্ট্ৰি আছে তাত সেনেকুৱা নহয়। তাত যোনটো ইলেক্টেড হেড থাকে আৰু তেওঁ এজন ফিক্সড টাৰ্মৰ বাবেহে তেওঁ ইলেক্ট কৰা হয়। ইয়াত দিয়া আছে ইন এ ৰিপাব্লিক অন দ্য আদাৰ হেণ্ড দ্য হেড অফ দ্য ষ্টেট ইজ অলৱেজ ইলেক্টেড ডাইৰেক্টলি অৰ ইনডাইৰেক্টলি ফৰ এ ফিক্সড পিৰিয়ড। এক্সাম্পল USA। গতিকে আৰু আকৌ ইয়াত কোৱা আছে therefore the term republic in our preamble indicates that India has an elected head called the president. গতিকে ভাৰতবৰ্ষত আমি ইলেক্টেড হেড প্ৰেচিডেণ্ট আমাৰ আছে, আৰু তাক আমি ইনডাইৰেক্টলি ইলেক্ট কৰোঁ, বা আমি যোনটো ইনডাইৰেক্টলি তেওঁক আমি ভাৰতবৰ্ষৰ মানুহে ডাইৰেক্টলি ভোট কৰি পিনে আমি প্ৰেচিডেণ্টক হেৰি নকৰোঁ, আমাৰ ৰিপ্ৰেজেণ্টেটিভক আমি ভোট কৰোঁ, আৰু ৰিপ্ৰেজেণ্টেটিভে গৈ প্ৰেচিডেণ্ট ইলেক্ট কৰে। গতিকে আমি ভাৰতবৰ্ষত ইনডাইৰেক্টলি আমি চিলেক্ট কৰোঁ বা ইলেক্ট কৰোঁ। ইয়াত দিয়া আছে হি ইজ ইলেক্টেড ইনডাইৰেক্টলি ফৰ এ ফিক্সড পিৰিয়ড অফ 5 years। তাৰপাছত ইয়াত দিয়া আছে এ ৰিপাব্লিক অলছ' মিনছ। গতিকে মই ইতিমধ্যে আলোচনা কৰিছিলোঁ প্ৰথমতে যে আমি ৰিপাব্লিক শব্দটো 3টা ভাগত ভাগ কৰি বুজিব পাৰোঁ। ইয়াত দিয়া আছে ৰিপাব্লিক অলছ' মিনছ 2 more things। 1, vesting of political sovereignty in the people and not in a single individual like a king। গতিকে আমি যোনটো ৰিপাব্লিক বা ভোটাধিকাৰৰ অধিকাৰ থাকে সেইটো কোনো ধৰণৰ মানুহক আল্টিমেট অধিকাৰ দিয়া হোৱা নাই, সকলোকে সমান অধিকাৰ দিয়া হৈছে। তাৰপিছত দিয়া আছে সেকেণ্ড, দ্য এবচেঞ্চ অফ এনি প্ৰিভিলেজ ক্লাছ এণ্ড হেন্স অল পাব্লিক অফিচেছ বিং অপেণ্ড টু এভৰি চিটিজেন উইদাউট এনি ডিছক্ৰিমিনেশ্যন। গতিকে ভাৰতবৰ্ষত যিমানবিলাক পাব্লিক অৰ্গেনাইজেশ্যন আছে বা যিমানবিলাক পাব্লিক অফিচ আছে তাত সকলো মানুহৰে সমান অধিকাৰ আছে, আৰু তেওঁলোকে সমানেই তাৰ পৰা বেনিফিট পোৱাৰ বাবে অধিকাৰী। গতিকে ৰিপাব্লিক শব্দৰ অৰ্থ আমি ইতিমধ্যে বুজি ল'লোঁ। এতিয়া আমি চাম জাষ্টিছ। গতিকে জাষ্টিছ ৱৰ্ডটোৰ মিনিং আমি কি পাব পাৰোঁ আমি এতিয়া ভালদৰে বুজি ল'ম। গতিকে জাষ্টিছ আমি 3 প্ৰকাৰৰ পাব পাৰোঁ, বা আমি 3টা ফৰ্মত বেছিকেলি জাষ্টিছ পাব পাৰোঁ, বা আমাক যোনখন আমাৰ ভাৰতবৰ্ষৰ সংবিধান আছে, সংবিধানখনে আমাৰ ভাৰতবৰ্ষৰ নাগৰিকক 3টা ফৰ্মত জাষ্টিছ আমাক প্ৰদান কৰে, যোনটো ছ'চিয়েল, পলিটিকেল আৰু ইকনমিক, বা আমি ছ'চিয়েল, ইকনমিক আৰু পলিটিকেল। আমি পলিটিকেলটো শেষত দিব পাৰোঁ, ছ'চিয়েল, ইকনমিক আৰু পলিটিকেল। গতিকে ছ'চিয়েল জাষ্টিছৰ মতে কি ভাৰতবৰ্ষৰ মানুহক কোনো ধৰণৰ বেকৱাৰ্ডনেছ বা ভাৰতবৰ্ষৰ মানুহক কাষ্ট, ৰিলিজন, ছেক্স বা কোনো ধৰণৰ কালাৰ, গতিকে ৰেচ, এনেকুৱা ধৰণৰ ছ'চাইটিৰ বা তেওঁলোকৰ ছ'চিয়েল বেকগ্ৰাউণ্ডৰ লগত ৰিলেট কৰি তেওঁলোকক কোনো ধৰণৰ ডিছক্ৰিমিনেশ্যন কৰিব নোৱাৰিব। প্ৰত্যেকটা ছ'চাইটিৰ প্ৰত্যেকটা বৰ্গকেই সমানেই অধিকাৰ দিব লাগিব, আৰু তেওঁলোকৰ উত্থানৰ বাবে সমানেই কাম কাজ কৰিব লাগিব। যদিহে ছ'চাইটিৰ এটা পেৰেলাল লাইনৰ এটা ছ'চাইটিৰ ছেকশ্যন তেতিয়া তলত দাবী আছে, বা তেওঁলোকৰ যোনটো ডেভেলপমেণ্ট প্ৰক্ৰিয়া সেইটো বাকী ছ'চাইটিৰ ছেকশ্যনবিলাকৰ দৰে হোৱা নাই, তেওঁলোকক ওপৰলৈ উত্থান কৰাৰ সমানেই যোনবিলাক পলিচি আছে বা তেওঁলোকক ওপৰত উত্থান কৰাৰ বাবে সম্পূৰ্ণ মেজাৰমেণ্ট ল'বৰ বাবে আমাৰ গভমেণ্ট বাধ্য, বা গভমেণ্টে কৰিব লাগিব। গতিকে সমাজৰ প্ৰত্যেকটো বৰ্গকে সমান অধিকাৰ প্ৰদান কৰা, আৰু তেওঁলোকক কোনো ধৰণৰ বেচিছত তেওঁলোকক ডিছক্ৰিমিনেট নকৰাটোৱেই হ'ল আমাৰ ছ'চিয়েল জাষ্টিছ। তাৰপাছত আমাৰ যোনটো ইকনমিক জাষ্টিছ, ভাৰতবৰ্ষত আমি ইকনমিক বেচিছত বা অৰ্থনীতিৰ ক্ষেত্ৰত, বা আমাৰ যোনটো ভাৰতবৰ্ষৰ মানুহৰ যোনটো অৰ্থনৈতিক যোনটো ষ্টেটাছ থাকে, বা তেওঁলোকৰ এটা ইকনমিক যোনটো ষ্টেটাছ থাকে তাৰ ওপৰত বেছ কৰি ভাৰতবৰ্ষৰ কোনো ধৰণৰ মানুহক কোনেও ডিছক্ৰিমিনেট কৰিব নোৱাৰিব, বা এজন দুখীয়া মানুহৰ যিখিনি অধিকাৰ থাকে বা তেওঁ যিখিনি এক্সেছ পাব পাৰে সেইখিনিয়ে ধনী মানুহেও এক্সেছ পাব লাগিব, বা সেইখিনি তেওঁৰ দুয়ো ধৰণৰ তেওঁলোকৰ সমানেই অধিকাৰ থাকিব লাগিব। দুখীয়া হ'ল বুলি যাতে তেওঁলোকৰ কোনো ধৰণৰ ডিছক্ৰিমিনেশ্যন নহয়, সেনেকুৱা ধৰণৰ ভাৰতবৰ্ষত DPSP ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি আৰু ফাণ্ডামেণ্টেল ৰাইটছৰ জৰিয়তে বিভিন্ন ধৰণৰ প্ৰভিজন ইনক্লুড কৰা হৈছে। কিন্তু আমি বাস্তৱ ক্ষেত্ৰত আমি দুখীয়া আৰু ধনী মানুহবিলাকৰ অধিকাৰ সমানে হয় নেকি আমি সকলোৱে ভালদৰে জানো। গতিকে দুখীয়া মানুহসকলে পইচাৰ অভাৱৰ বাবে যদিহে তেওঁলোকৰ আমি ছাপ'জ ধৰি লওঁ তেওঁলোকৰ কোৰ্টত এটা কেছ ধৰিব লাগে, তেতিয়াহ'লে যদি দুখীয়া মানুহ থাকে তেওঁ দামী উকিল এজন ধৰিব নোৱাৰে, ফলত তেওঁ এজন চৰকাৰী উকিল পাব, আৰু চৰকাৰী উকিলজনে প্ৰায় কামবিলাক ভালদৰে নকৰে জেনেৰেলি। তাৰপাছত আমি ধনী মানুহ এজনে যদি কেছ এটা কৰিব লাগে, তেতিয়াহ'লে তেওঁ প্ৰাইভেট এজন বহুত ভাল আৰু আৰ্গুমেণ্টেটিভ এজন উকিল তেওঁ হায়াৰ কৰিব পাৰিব, ফলত তেওঁ কেছটো যদিওবা তেওঁ দোষী হ'ব পাৰে, তেতিয়াহ'লেও তেওঁ পইচাৰ বলত বা তেওঁৰ যোনটো ফেভাৰ লোৱা মানুহ থাকে তেওঁলোকৰ বলত তেওঁ কেছটো জিকিবলৈ সক্ষম হয়। আৰু বহুত কেছত দুখীয়া মানুহে তেওঁলোকে
উকিল তেওঁলোকে নিজে ল'বৰ বাবে সক্ষম নহয় পইচাৰ অভাৱত। গতিকে এই ক্ষেত্ৰত জাষ্টিচ তেওঁলোকে সমানে পাব পাৰে নেকি বা তেওঁলোকে সমানে পায় নেকি, সেইটো এটা ডিবেটৰ বিষয় বা আমি সকলোৱে তাৰ এজিউম কৰি ল'ব পাৰোঁ। তাৰপাছত আমাক যোনটো পলিটিকেল জাষ্টিচৰ কথা কোৱা হৈছে, গতিকে ভাৰতবৰ্ষত যোনটো আমাৰ পলিটিকেল জাষ্টিচ বা যোনটো ভোটাধিকাৰৰ অধিকাৰ, সকলোৱে যাতে সমান ধৰণৰ অধিকাৰ বা পলিটিকেল যিবিলাক ফেচিলিটি আছে বা আমাৰ যোনটো পাৰ্লিয়ামেণ্টত ৰিপ্ৰেজেণ্টেটিভ আছে, গতিকে সকলো বৰ্গৰ মানুহেই যাতে পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যন সমানেই পায়, তাৰ প্ৰতি লক্ষ্য ৰখাটোৱে আমাৰ পলিটিকেল জাষ্টিচ ইয়াত ডিনোট কৰা হৈছে। আৰু আমি যোনটো জাষ্টিচৰ ক্ষেত্ৰত যোনটো আমি ছ'চিয়েল, তাৰপাছত আমি যোনটো ইকনমিক আৰু আমি পলিটিকেল, এই জাষ্টিচ, এই তিনিওটা ফৰ্ম অফ জাষ্টিচ আমি ৰাছিয়ান ৰেভলিউশ্যনৰ পৰা ইনক্লুড কৰিছোঁ। গতিকে ইনফৰ্মেশ্যনখিনি ইয়াত দিয়া আছে, আমি এবাৰ পঢ়ি চাম। ইয়াত দিয়া আছে জাষ্টিচ, দ্য টাৰ্ম জাষ্টিচ ইন দ্য প্ৰিএম্বল এম্ব্ৰেচেছ থ্ৰী ডিষ্টিংক্ট ফৰ্মছ, ছ'চিয়েল, ইকনমিক আৰু পলিটিকেল, চিকিউৰ্ড থ্ৰু ভেৰিয়াছ প্ৰভিজনছ অফ ফাণ্ডামেণ্টেল ৰাইটছ এণ্ড ডাইৰেক্টিভ প্ৰিন্সিপলছ। গতিকে ইতিমধ্যে উল্লেখ কৰিছে যে ফাণ্ডামেণ্টেল ৰাইটছ আৰু ডাইৰেক্টিভ প্ৰিন্সিপলৰ জৰিয়তে আমাৰ ছ'চিয়েল, ইকনমিক আৰু পলিটিকেল জাষ্টিচ আমাৰ এনচিয়ৰ কৰা হৈছে। তাৰপাছত ইয়াত দিয়া আছে ছ'চিয়েল জাষ্টিচ ডিনোটছ দ্য ইকুৱেল ট্ৰিটমেণ্ট অফ অল চিটিজেনছ উইদাউট এনি ছ'চিয়েল ডিছক্ৰিমিনেশ্যন বেছড অন কাষ্ট, কালাৰ, ৰেচ, ৰিলিজন, ছেক্স এণ্ড so on. It means absence of privilege to being extended to any particular section of the society and improvement in the conditions of backward classes. গতিকে ইতিমধ্যে ক'লোঁ যে যদি কোনোবা ছ'চাইটিৰ কোনোবা এটা ছেকশ্যন তলত আছে, তেওঁলোকক সেই মূল ধাৰালৈ উভতাই অনাটো বা যোনবিলাক বেকৱাৰ্ড ক্লাছ আছে তেওঁলোকক মূল ধাৰাৰ অংশগ্ৰহণ দিয়াটো আমাৰ চৰকাৰৰ দায়িত্ব, আৰু তেওঁলোকে ইয়াৰ কাৰণে তেওঁলোকে বিভিন্ন ধৰণৰ পলিচি আৰু তেওঁলোকে কাম কাজ কৰিব লাগিব। গতিকে সেইটোৱে আমাৰ ছ'চিয়েল জাষ্টিচ ডিনোট কৰে। তাৰপাছত ইয়াত দিয়া আছে ইকনমিক জাষ্টিচ ডিনোটছ দ্য নন ডিছক্ৰিমিনেশ্যন বিটুইন পিপুল অন দ্য বেচিছ অফ ইকনমিক ফেক্টৰ্ছ। ইট ইনভলভছ দ্য এলিমিনেশ্যন অফ গ্লেয়াৰিং inequalities in wealth, income and property. A combination of social justice and economic justice denotes what is known as distributive justice. গতিকে ছ'চিয়েল জাষ্টিচ আৰু ইকনমিক জাষ্টিচ মিলি পিনে আমি ডিষ্ট্ৰিবিউটিভ জাষ্টিচ প্ৰদান কৰে বুলি ক'ব পাৰোঁ। তাৰপাছত দিয়া আছে পলিটিকেল জাষ্টিচ ইমপ্লাইজ ডেট অল চিটিজেনছ শুড হেভ ইকুৱেল পলিটিকেল ৰাইটছ। গতিকে সকলোৰে ভোটাধিকাৰ, পলিটিকেল ৰাইটছ মানে বেছিকেলি আমি ক'ব পাৰোঁ ভোটাধিকাৰ বা ইলেকশ্যন খেলাৰ অধিকাৰ। গতিকে সকলো মানুহৰে যাতে সমান অধিকাৰ থাকে, ইকুৱেল এক্সেছ টু অল পলিটিকেল অফিচেছ এণ্ড ইকুৱেল ভইচ ইন দ্য গভৰ্ণমেণ্ট। ভাৰতবৰ্ষৰ গভৰ্ণমেণ্টত বা তেওঁলোকৰ ৰিপ্ৰেজেণ্টেটিভ, তেওঁলোকৰ সমানে তেওঁলোকৰ ৰিপ্ৰেজেণ্টেটিভ বা গভৰ্ণমেণ্টৰ সমানে অংশ পোৱাৰ তেওঁলোকৰ সম্পূৰ্ণ অধিকাৰ আছে। তাৰপিছত ইতিমধ্যে মই ক'লোঁ যে দ্য আইডিয়া অফ জাষ্টিচ, ছ'চিয়েল, ইকনমিক এণ্ড পলিটিকেল হেজ বিন টেকেন ফ্ৰম ৰাছিয়ান ৰেভলিউশ্যন, যোনটো 1917 হৈছিলে। গতিকে ইয়াৰ পৰা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন এটা আমি এক্সপেক্ট কৰিব পাৰোঁ। ভাৰতবৰ্ষত যোনটো জাষ্টিচ কোৱা হৈছে, জাষ্টিচ ছিষ্টেম বা ন্যায় প্ৰক্ৰিয়া, যোনটো আমাক কেইটা ফৰ্ম অফ জাষ্টিচ প্ৰদান কৰাৰ কথা সংবিধানৰ জৰিয়তে কোৱা হৈছে, তেতিয়াহ'লে আমি ক'ব লাগিব যে তিনিটা ফৰ্ম অফ জাষ্টিচ আমি পাব পাৰোঁ, যোনটো আমাক পলিটিকেল, ছ'চিয়েল আৰু ইকনমিক, বা আমি ছ'চিয়েল, ইকনমিক আৰু পলিটিকেল জাষ্টিচ আমাক দিয়াৰ কথা কোৱা হৈছে। আৰু আমাক খুব বেছি ইম্পৰ্টেণ্ট, ভেৰি ভেৰি ইম্পৰ্টেণ্ট, এক্সামত প্ৰায় আহি থকা কুৱেশ্যনটো হ'ল যে আমাৰ যোনটো জাষ্টিচ, তিনিটা ফৰ্ম অফ জাষ্টিচ, যোনটো আমি ছ'চিয়েল, ইকনমিক আৰু পলিটিকেল, এই তিনিটা ফৰ্ম অফ জাষ্টিচ আমি ক'ৰ পৰা ইনক্লুড কৰিছোঁ ভাৰতবৰ্ষৰ সংবিধানখনত। গতিকে আমি ক'ব লাগিব যে যোনটো ৰাছিয়ান ৰেভলিউশ্যন আছিলে 1917, তাৰ পৰা আমি এই তিনিওটা শব্দ বা এই তিনিটা টাৰ্ম ভাৰতবৰ্ষৰ সংবিধানখনত প্ৰিএম্বলত আমি ইনক্লুড কৰিছোঁ। গতিকে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। নেক্সট আমি আৰম্ভ কৰিম বা নেক্সট আমি বুজি চাম লিবাৰ্টি। গতিকে লিবাৰ্টি শব্দটোৰ অৰ্থনো আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনত কেনেধৰণে ডিছক্ৰাইব কৰা হৈছে আমি আলোচনা কৰিম। গতিকে নেক্সট দিয়া আছে লিবাৰ্টি। গতিকে লিবাৰ্টি মানে আমাৰ ভাৰতবৰ্ষৰ মানুহসকলক তেওঁলোকক ব্যক্তিগতভাৱে কেনেধৰণৰ স্বাধীনতা প্ৰদান কৰা হৈছে। গতিকে ভাৰতবৰ্ষৰ মানুহক আমি জানো ভাৰতবৰ্ষৰ সংবিধানখনে সম্পূৰ্ণ ধৰণৰ যোনটো বিলিভ, ফেইথ, ৱৰ্শ্বিপ বা তেওঁলোকৰ যোনটো বিভিন্ন ধৰণৰ ধৰ্ম, তেওঁলোকে নিজৰ স্বাধীনতা বা তেওঁলোকে নিজৰ ইচ্ছামতে কোনো ধৰ্মক তেওঁলোকে বিশ্বাস কৰিব পাৰে বা তেওঁলোকে সেই ধৰ্মৰ প্ৰতি তেওঁলোকৰ আস্থা প্ৰদান কৰা বা তেওঁলোকে বিভিন্ন ধৰণৰ ৱৰ্শ্বিপ কৰা বা বিলিভ, ফেইথ, এক্সপ্ৰেশ্যন বা তেওঁলোকে কেনেধৰণে এক্সপ্ৰেশ্যন কৰে বা তেওঁলোকে তেওঁলোকক সম্পূৰ্ণ ভাৱধাৰা নিজৰ ব্যক্ত কৰাৰ সম্পূৰ্ণ স্বাধীনতা প্ৰদান কৰা হৈছে। কিন্তু আমি এইখিনিতে মনত ৰাখিব লাগিব যে লিবাৰ্টিৰ ভাৰতবৰ্ষৰ সংবিধানে যদিওবা ইণ্ডিভিজুৱেল যোনটো বিকাশৰ বাবে, এটা মানুহৰ সৰ্বাংগীন বিকাশৰ বাবে তেওঁক সম্পূৰ্ণ ধৰণৰ লিবাৰ্টিৰ প্ৰয়োজন আছে। তেওঁ যাতে নিজৰ ভাৱখিনি বা তেওঁ নিজৰ বিশ্বাসখিনি বা তেওঁ নিজৰ ৰিলিজিয়াছৰ কাম কাজখিনি সম্পূৰ্ণ স্বাধীনৰূপে কৰিব পাৰে। কিন্তু আমি এইখিনিতে মনত ৰাখিব লাগিব যে লিবাৰ্টি আমাৰ ভাৰতবৰ্ষত যদিও প্ৰদান কৰা হৈছে, কিন্তু এবছলিউট নহয়, সেইটো কোৱালিফাইড বুলি আমি
গতিকে আমি লিবাৰ্টিৰ এই ইনফৰমেশ্যনখিনি পঢ়ি চালে গম পাম যে ভাৰতবৰ্ষত লিবাৰ্টি আমাক সুধি দিব পাৰে কুৱেশ্যনৰ মতে ভাৰতবৰ্ষত লিবাৰ্টি যোনটো প্ৰদান কৰা সেইটো এবছলিউট ইন নেচাৰ হয় নেকি কিন্তু আমি জানিব লাগিব যে আমাৰ ভাৰতবৰ্ষত লিবাৰ্টি প্ৰদান কৰা হৈছে কিন্তু তাৰ নিজৰ এই লিবাৰ্টিখিনিৰ নিজৰ লিমিটেশ্যনছ আছে আৰু এজ এ ইণ্ডিভিজুৱেল আমি কোনো ধৰণৰ যি মন যায় তাকেই আমাৰ দেশ হিতৰ বাবে আমি দেশ হিতৰ বাহিৰত গৈ আমি নিজৰ লিবাৰ্টিটো এক্সপ্ৰেছ কৰাৰ আমি বাবে কিন্তু যি মন যায় আমি তাকে কৰিব নোৱাৰোঁ তাৰ বিভিন্ন ধৰণৰ কিছুমান লিমিটেশ্যনছ আছে আৰু আমি তাৰ আণ্ডাৰত থাকি পিনে নিজৰ লিবাৰ্টিটো এনজয় কৰিব পাৰোঁ সেইকাৰণে আমি ক'ব পাৰোঁ যে আমাৰ ভাৰতবৰ্ষৰ সংবিধানে প্ৰদান কৰা লিবাৰ্টিটো এবছলিউট ইন নেচাৰ নহয় যোনটো কোৱালিফাইড হয় আমি ইয়াৰ বাবে সম্পূৰ্ণৰূপে স্বাধীন কিন্তু কিছুমান আমি মৰ্যাদাৰ ভিতৰত থাকি পিনে আমি এনজয় কৰিব পাৰোঁ গতিকে ইয়াত দিয়া ইনফৰমেশ্যনখিনি আমি ইয়াত পঢ়ি চাম আৰু আমি মনত ৰখা উচিত যে আমি যোনটো লিবাৰ্টি এই লিবাৰ্টি ফ্ৰেটাৰ্নিটি তাৰপাছত যোনটো ইকুৱেলিটি লিবাৰ্টি আৰু ফ্ৰেটাৰ্নিটি এই তিনিটা ৱৰ্ড আমি যোনটো ফ্ৰেঞ্চ ৰেভলিউশ্যন হৈছিলে 1789 to 1799 যোনটো আমাৰ ফ্ৰেঞ্চ ৰেভলিউশ্যন হৈছিলে তাৰ পৰা আমি উঠাইছোঁ বা এই শব্দকেইটা এই টাৰ্মকেইটা আমি যোনটো লিবাৰ্টি ইকুৱেলিটি আৰু ফ্ৰেটাৰ্নিটি এই তিনিটা শব্দ আমি এই তিনিটা টাৰ্ম আমি ফ্ৰেঞ্চ ৰেভলিউশ্যন যোনটো 1789 পৰা হৈছিলে এই ফ্ৰেঞ্চ ৰেভলিউশ্যনৰ পৰা উঠাইছোঁ আৰু আমি ইয়াৰ আগতে যোনটো আলোচনা কৰিছিলোঁ যোনটো জাষ্টিছ তিনি প্ৰকাৰৰ যোনটো আমাৰ ছ'চিয়েল ইকনমিক আৰু পলিটিকেল এই তিনিওটা জাষ্টিছ ছিষ্টেমৰ আমি এই টাৰ্মটো আমি যোনটো ৰাছিয়ান ৰেভলিউশ্যন 1917 যোনটো ৰাছিয়ান ৰেভলিউশ্যনৰ পৰা আমি ইনক্লুড কৰিছিলোঁ গতিকে এই দুয়োটা আমি কনফিউজন যাতে নহয় এইটো মনত ৰাখিব লাগিব গতিকে লিবাৰ্টিৰ আণ্ডাৰত দিয়া ইয়াত ইনফৰমেশ্যনখিনি এনেধৰণৰ ইয়াত কোৱা হৈছে যে দ্য টাৰ্ম লিবাৰ্টি মিনছ দ্য এবচেঞ্চ অফ ৰেষ্ট্ৰেইনছ অন দ্য এক্টিভিটিজ অফ ইণ্ডিভিজুৱেলছ এণ্ড এট দ্য ছেইম টাইম প্ৰভাইডিং অপৰচুনিটিজ ফৰ দ্য ডেভেলপমেণ্ট অফ ইণ্ডিভিজুৱেল পাৰ্চনেলিটিজ গতিকে সম্পূৰ্ণৰূপে ব্যক্তিত্ব বিকাশৰ বাবে আমাক লিবাৰ্টি প্ৰদান কৰা হৈছে যাতে আমি সম্পূৰ্ণৰূপে বিকাশ কৰিব পাৰোঁ ইয়াত দিয়া আছে দ্য প্ৰিএম্বল চিকিউৰছ টু অল চিটিজেনছ অফ ইণ্ডিয়া liberty of thought expression belief faith and worship through their fundamental rights enforceable in court of law in case of violence গতিকে ভায়োলেশ্যন গতিকে আমি ফাণ্ডামেণ্টেল ৰাইটছ ইতিমধ্যে আমি চাইছিলোঁ যোনটো এনফৰ্চেবল ইন নেচাৰ আছিলে বা জাষ্টিচিয়েবল ইন নেচাৰ আছিলে যোনটো আমি আমাৰ ফাণ্ডামেণ্টেল ৰাইটছৰ যদি ভায়োলেট হয় তেতিয়াহ'লে আমি ডাইৰেক্ট কোৰ্টলৈ যাব পাৰোঁ ইয়াৰ এগেইনষ্টত কিন্তু আমাৰ যোনটো DPSP আছিলে DPSP ডাইৰেক্টিভছ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি সেইটো আমাৰ জাষ্টিচিয়েবল ইন নেচাৰ নাছিলে আৰু লগতে আমাৰ যোনটো ফাণ্ডামেণ্টেল ডিউটিছ আছিলে সেইটো জাষ্টিচিয়েবল ইন নেচাৰ আছিলে ইন কেছ আমি ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি আৰু ফাণ্ডামেণ্টেল ডিউটিছ ভায়োলেশ্যন যদি হয় বা মানুহে যদি কৰে তেতিয়াহ'লে আমি তাৰ এগেইনষ্টত কোৰ্টত যাব নোৱাৰোঁ জাষ্টিছৰ বাবে কিন্তু আমি যোনটো ফাণ্ডামেণ্টেল ৰাইটছ আছে ফাণ্ডামেণ্টেল ৰাইটছৰ যদি ভায়োলেট হয় তেতিয়াহ'লে আমি তাৰ জাষ্টিছৰ বাবে কোৰ্টত যাব পাৰোঁ গতিকে সেইবাবে কোৱা হয় যোনটো এনফৰ্চেবল ইন নেচাৰ ফাণ্ডামেণ্টেল ৰাইটছটো গতিকে এই কথাটো আমি মনত ৰখাটো খুব বেছি দৰকাৰী তাৰপিছত দিয়া আছে লিবাৰ্টি এজ এলাবৰেটেড ইন দ্য প্ৰিএম্বল ইজ ভেৰি এচেঞ্চিয়েল ফৰ দ্য ছাকচেছফুল ফাংচনিং অফ দ্য ইণ্ডিয়ান ডেম'ক্ৰেটিক চিষ্টেম however liberty does not mean license to do what one likes and has to be enjoyed within the limitations mentioned in the constitution itself গতিকে ইতিমধ্যে আমি আলোচনা কৰিছোঁ যে আমাৰ যোনটো লিবাৰ্টি সেইটো আমি কিছুমান লিমিটেশ্যনৰ আণ্ডাৰত থাকি এনজয় কৰিব লাগিব আমি যি মন যায় তাকে কৰিব নোৱাৰোঁ ইয়াত দিয়া আছে ইন ব্ৰিফ দ্য লিবাৰ্টি কনচেপ্ট বাই দ্য প্ৰিএম্বল অৰ ফাণ্ডামেণ্টেল ৰাইটছ ইজ নট এবছলিউট বাট কোৱালিফাইড গতিকে ইতিমধ্যে মই প্ৰথমতে উল্লেখ কৰিছোঁ যে আমাৰ যোনটো লিবাৰ্টি সেইটো আমাৰ এবছলিউট ইন নেচাৰ নহয় কিন্তু কোৱালিফাইড ইন নেচাৰ তাৰপিছত ইয়াত দিয়া আছে যোনটো এক্সাম পাৰ্চপেক্টিভৰ বাবে খুব বেছি ইম্পৰ্টেণ্ট কথা দ্য আইডিয়াছ অফ লিবাৰ্টি ইকুৱেলিটি এণ্ড ফ্ৰেটাৰ্নিটি যোনটো আমাৰ ভাতৃত্বভাৱৰ কথা আছে তাৰপিছত লিবাৰ্টি যোনটো আমি ইণ্ডিভিজুৱেল স্বাধীনতাৰ কথা কওঁ আৰু ইকুৱেলিটি যোনটো সমানতা ভাৱৰ কথা এই তিনিওটা ৱৰ্ড বা এই তিনিওটা টাৰ্ম আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনত আমি ফ্ৰেঞ্চ ৰেভলিউশ্যনৰ পৰা উঠাইছোঁ যোনটো আমাৰ 1789 to 1799 10 বছৰৰ কাৰ্যকাল ইয়াত 10 বছৰৰ এটা সময়সীমাৰ মাজত চলিছিলে 1789 to 1799 এই সময়ছোৱাখিনিৰ চলা তেওঁলোকৰ ৰেভলিউশ্যনৰ পৰা আমি এই যোনটো লিবাৰ্টি ইকুৱেলিটি আৰু ফ্ৰেটাৰ্নিটি এই তিনিওটা ৱৰ্ড ভাৰতবৰ্ষৰ সংবিধানৰ যোনটো প্ৰিএম্বলত ইনক্লুড কৰিছোঁ গতিকে দিছ ইজ ভেৰি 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 ইম্পৰ্টেণ্ট ইনফৰমেশ্যন তাৰপাছত আমি নেক্সট আলোচনা কৰিম ইকুৱেলিটি গতিকে ভাৰতবৰ্ষৰ সংবিধানখনত যোনটো ইকুৱেলিটি ৱৰ্ড দিয়া আছে তাৰ মিনিংটোনো কি আমি আলোচনা কৰিম গতিকে ইকুৱেলিটি শব্দটোৰ জৰিয়তে সমানতা ভাৱৰ আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনত ইয়াত এক্সপ্লেনেশ্যন দাঙি ধৰা হৈছে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনত বিভিন্ন ধৰণৰ প্ৰভিজনৰ জৰিয়তে বিভিন্ন ধৰণৰ আৰ্টিকলৰ জৰিয়তে আমাৰ ইকুৱেলিটিৰ আমি ডেফিনেশ্যন আমি সময়ে সময়ে পাই থাকিব পাৰোঁ আৰু ইকুৱেলিটি আমাৰ বিভিন্ন ধৰণৰ আমাক প্ৰদান কৰা হৈছে আমি তিনিটা ভাগত ক'ব পাৰোঁ চিভিক পলিটিকেল এণ্ড ইকনমিক এই তিনিওটা ধৰণৰ আমাৰ ইকুৱেলিটি প্ৰদান কৰা হৈছে ভাৰতবৰ্ষত আমি জানো যে ভাৰতবৰ্ষৰ কোনো মানুহক এক্সক্লুচিভ ৰাইট দিয়া হোৱা নাই গতিকে সকলোকে সমান অধিকাৰ দিয়া হৈছে সকলোৱে ভোট দিব পাৰিব আৰু
সকলোকে এটা ভোটৰ অধিকাৰ দিয়া হৈছে গতিকে সকলোকে বয়সৰ আধাৰত ভোটাধিকাৰ দিয়া হৈছে গতিকে কোনো ধৰণৰ ডিছক্ৰিমিনেশ্যন কৰা হোৱা নাই কাকো কোনো ধৰণৰ কাষ্ট বেচিছত বা কোনো ধৰণৰ ৰেচ বেচিছত বা কোনো ধৰণৰ ছেক্স বেচিছত তেওঁলোকক ভোটাধিকাৰ দিয়া হোৱা নাই তেওঁলোকক সম্পূৰ্ণ ধৰণে বয়সৰ ভিত্তিত ভোটাধিকাৰ দিয়া হৈছে যোনটো সকলো মানুহৰ বাবে প্ৰযোজ্য কোনো ধৰণৰ পলিটিকেল ক্ষেত্ৰত বা কোনো ধৰণৰ ইকনমিক বেচিছত তেওঁলোকক আমি কোনো ধৰণৰ ভাৰতীয় সংবিধানখনে তেওঁলোকক ডিছক্ৰিমিনেশ্যন কৰা নাই গতিকে সেই গোটেইখিনি ভাৱতে আমাৰ ইকুৱেলিটি শব্দটোৰ টাৰ্মটো বুজোৱা হৈছে গতিকে আমাক দিয়া ইনফৰ্মেশ্যনখিনি আমি এনেধৰণে ইয়াত বুজি চাম ইয়াত দিয়া আছে দ্য টাৰ্ম ইকুৱেলিটি মিনছ দ্য এবচেঞ্চ অফ স্পেচিয়েল প্ৰিভিলেজেছ টু এনি ছেকশ্যন অফ দ্য ছ'চাইটি গতিকে কোনো ধৰণৰ ছেকশ্যনকে স্পেচিয়েল প্ৰিভিলেজ প্ৰদান কৰা হোৱা নাই কিন্তু অবভিয়াছলি স্পেচিয়েল প্ৰিভিলেজ বা স্পেচিয়েল ৰিজাৰ্ভেশ্যন প্ৰদান কৰা হৈছে ছ'চাইটিৰ কিছুমান ক্লাছ হওক বা ছ'চাইটিৰ কিছুমান বেকৱাৰ্ড ক্লাছ হওক কাৰণ তেওঁলোকক যাতে মূল সুঁতিলৈ উভতাই আনিব পাৰে ছ'চাইটিৰ বাকীকেইটা ছেকশ্যনৰ লগত থিয় কৰাই ৰাখিব পাৰে গতিকে সেইবাবে আমি এই ক্ষেত্ৰত ছ'চিয়েল যোনটো ডিছক্ৰিমিনেশ্যন সেইটো কৰা বুলি আমি বাকী এই ওপৰৰ যোনটো ছ'চিয়েল ক্লাছখিনিক আমি ছ'চিয়েল ডিছক্ৰিমিনেশ্যন কৰা বুলি ক'ব নোৱাৰোঁ কিন্তু অবভিয়াছলি ৰিজাৰ্ভেশ্যন প্ৰদান কৰা হয় যোনটো ছ'চিয়েলি বেকৱাৰ্ড ক্লাছ তেওঁলোকক মূলসুঁতিলৈ ঘূৰাই অনাৰ বাবে গতিকে সেইটো আমি ডিছক্ৰিমিনেশ্যনত কেতিয়াও ধৰিব নোৱাৰোঁ ইয়াত দিয়া আছে দ্য টাৰ্ম ইকুৱেলিটি মিনছ দ্য এবচেঞ্চ অফ প্ৰিভিলেজ স্পেচিয়েল প্ৰিভিলেজ টু এনি ছেকশ্যন অফ দ্য ছ'চাইটি এণ্ড দ্য প্ৰভিজন অফ এডিকুৱেট অপৰচুনিটিজ ফৰ অল ইণ্ডিভিজুৱেলছ উইদাউট এনি ডিছক্ৰিমিনেশ্যন গতিকে সকলো ক্ষেত্ৰতে সমান অপৰচুনিটি গতিকে আমি ইতিমধ্যে আলোচনা কৰি আহিছোঁ যে ইকনমিক বা ছ'চিয়েল বেচিছত বা ইকনমিক বেচিছত বা পলিটিকেল বেচিছত ভাৰতবৰ্ষৰ সকলো মানুহেই পলিটিকেল যোনটো ছেটআপ আছে পলিটিকেলৰ ৰিপ্ৰেজেণ্টেশ্যন সমানভাৱে পাব কোনো ধৰণৰ তেওঁলোকৰ ধৰ্মৰ ভিত্তিত বা তেওঁলোকৰ কাষ্টৰ ভিত্তিত বা তেওঁলোকৰ কালাৰৰ ভিত্তিত কোনো ধৰণৰ ডিছক্ৰিমিনেশ্যন কৰা নহ'ব তেওঁলোকৰ ইকনমিক বেচিছত বা অৰ্থনৈতিক ক্ষেত্ৰখনৰ জৰিয়তে তেওঁলোকক কোনো ধৰণৰ ডিছক্ৰিমিনেশ্যন কৰা নহ'ব গতিকে সেইবিলাকে আমাৰ যোনটো সমানতা ভাৱ সেইটো ভাৰতবৰ্ষত দৰ্শায় ইয়াত দিয়া আছে দ্য প্ৰিএম্বল ছিকিউৰছ টু অল চিটিজেনছ অফ ইণ্ডিয়া equality of status and opportunity this provision embraces three dimensions of equality civic political and economic গতিকে ভাৰতবৰ্ষৰ আমি বিভিন্ন ধৰণৰ আৰ্টিকলৰ জৰিয়তে আমাৰ ইকুৱেলিটিটো টাৰ্ম কৰা হৈছে বা আমাক এক্সপ্লেইন কৰা হৈছে ইয়াত দিয়া আছে ইকুৱেলিটি বিফৰ ল ভাৰতবৰ্ষত আইনৰ অধিকাৰ সকলোৰে আছে বা তেওঁলোকৰ ন্যায়ৰ আগত যোনটো তেওঁলোকৰ ন্যায়িক অধিকাৰ সেইটো প্ৰচেছ মতে যোৱাৰ তেওঁলোকৰ সম্পূৰ্ণ অধিকাৰ সকলো মানুহৰে আছে প্ৰহিবিশ্যন অফ ডিছক্ৰিমিনেশ্যন অন গ্ৰাউণ্ডছ অফ ৰিলিজন ৰেচ কাষ্ট ছেক্স অৰ প্লেচ অফ বাৰ্থ গতিকে কোনো ধৰণৰ মানুহক ভাৰতবৰ্ষত ৰিলিজন ৰেচ কাষ্ট গতিকে এইবিলাকৰ ক্ষেত্ৰত ডিছক্ৰিমিনেশ্যন কৰিব নোৱাৰিব আৰু এইটোৱে এটা সমানতা ভাৱৰ প্ৰদৰ্শন কৰে ইয়াত দিয়া আছে ইকুৱেলিটি অফ অপৰচুনিটি ইন মেটাৰ্ছ অফ পাব্লিক এমপ্লয়মেণ্ট গতিকে সকলো ধৰণৰ পাব্লিক এমপ্লয়মেণ্টৰ ক্ষেত্ৰত সকলো মানুহৰে পাৰ্টিচিপেট কৰা সমান অধিকাৰতে আছে এবলিশ্যন অফ আনটাচেবিলিটি যোনটো আমি ক্ৰাইমৰ ক্ষেত্ৰত আমি ধৰোঁ আৰ্টিকল 17 গতিকে আনটাচেবিলিটিটো এবলিছ কৰা হৈছে কোনো ধৰণৰ যাতে ডিছক্ৰিমিনেশ্যন কাৰো এগেইনষ্টত হ'ব নোৱাৰে এবলিশ্যন অফ টাইটেলছ গতিকে মানুহে যাতে নিজক এলিট বুজিব নোৱাৰে গতিকে এই গোটেইবিলাক কথা আমি এই যোনটো আমাক ফাণ্ডামেণ্টেল ৰাইটছত আমি এইবিলাক কথা গোটেই ভালদৰে পঢ়িম এক্সপ্লেইন কৰিম ইয়াত জাষ্ট আমি ওৱান বাই ওৱান এবাৰ চাই যাব লাগে এবলিশ্যন অফ টাইটেলছ গতিকে মানুহে যাতে নিজকে এলিট বুলি ভাবিব নোৱাৰে তাৰ বাবে আমাৰ যোনটো তেওঁলোকক টাইটেল প্ৰদান কৰা হয় ভাৰত ৰত্ন বা পদ্মবিভূষণ তেওঁলোকে নিজৰ নামৰ লগত সেই টাইটেলবিলাক কোনোদিনে ইউজ কৰিব নোৱাৰে বা তেওঁলোকে লগাব নোৱাৰে তেওঁলোকক এটা সন্মান হিচাপে তেওঁলোকক দিয়া হয় কিন্তু তেওঁলোকে নিজৰ নামৰ আগত এক্সেপ্ট ডিফেন্স তেওঁলোকে ডিফেন্সৰ মানুহৰ যোনটো ৰেংক আছে সেইটোৰ বাহিৰে কোনো ধৰণৰ মানুহে নিজে পুৰস্কাৰপ্ৰাপ্ত টাইটেল ইউজ কৰিব এনি টাইম নোৱাৰে তাৰপাছত ইয়াত দিয়া আছে দেয়াৰ আৰ টু প্ৰভিজনছ ইন দ্য কনষ্টিটিউশ্যন টু দ্যাট ছিক টু এচিভ পলিটিকেল ইকুৱেলিটি no person is to be declared ineligible for inclusion in electoral rolls on grounds of religion race sex caste গতিকে তেওঁলোকক কোনো ধৰণৰ ইলেক্টৰেল ৰোলৰ পৰা বাহিৰ কৰিব নোৱাৰে অন দ্য বেচিছ অফ ৰিলিজন ৰেচ কাষ্ট গতিকে এইবিলাকৰ ক্ষেত্ৰত তেওঁলোকক ডিছক্ৰিমিনেট কৰি ইলেক্টৰেল ৰোলৰ পৰা তেওঁলোকক বঞ্চিত কৰিব নোৱাৰে নেক্সট দিয়া আছে elections to the Lok Sabha and the state assemblies to be on the basis of adult suffrage গতিকে আমি ইতিমধ্যে চালোঁ যে আমাৰ ভাৰতবৰ্ষত ভোটাধিকাৰৰ যোনটো অধিকাৰ সেইটো সম্পূৰ্ণ বয়সৰ ভিত্তিত যোনটো আমাৰ 18 বছৰ দিয়া হৈছে প্ৰথমতে আকৌ আমি জানো 21 বছৰ আছিলে তাৰপাছত আমি 18 বছৰ কৰা হ'ল গতিকে সম্পূৰ্ণ বয়সৰ ভিত্তিত আমাক অধিকাৰ দিয়া হৈছে আমাক কোনো ধৰণৰ কাষ্ট বা কোনো ধৰণৰ ৰেচৰ ক্ষেত্ৰত বা আমাৰ ধৰ্মৰ ভিত্তিত কোনো ধৰণৰ অধিকাৰ দিয়া হোৱা নাই গতিকে নেক্সট দিয়া আছে দ্য ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি ছিকিউৰছ টু মেন এণ্ড উমেন ইকুৱেল গতিকে আমি ভাৰতবৰ্ষত মানুহ আৰু আমাৰ যোনটো মেন আৰু উমেন তেওঁলোকৰ ইকুৱেল পে ফৰ ইকুৱেল ৱৰ্ক তেওঁলোকৰ কনষ্টিটিউশ্যনে তেওঁলোকক সমান অধিকাৰ প্ৰদান কৰিছে তেওঁলোকে যাতে সমান কাম কাজৰ বাবে সমানে তেওঁলোকে যোনটো মূল্য সমানে পাব পাৰে গতিকে সংবিধানে তেওঁলোকক সম্পূৰ্ণৰূপে প্ৰদান কৰিছে কিন্তু
জমিনী ক্ষেত্ৰত বা আমাৰ যোনটো ভূভাগত কিমানখিনি এপ্লিকেবল সেইটো আমাৰ ডিছকাশ্যনৰ বিষয় বা ভাৰতবৰ্ষৰ মানুহে নিজে নিজৰ লগত ডিছকাশ্যন কৰি এইটো ঠিক কৰিব লাগিব। কিন্তু সংবিধানৰ মতে ইয়াত দিয়া হৈছে এডিকুৱেট মিনছ অফ লাইভলিহুড এণ্ড ইকুৱেল পে ফৰ ইকুৱেল ৱৰ্ক। গতিকে ভাৰতবৰ্ষত মেন আৰু উমেন তেওঁলোকক সমান ৱৰ্কৰ বাবে সমান পে পোৱাৰ অধিকাৰ বা সমান তেওঁলোকে মূল্য পোৱাৰ অধিকাৰ সংবিধানে প্ৰদান কৰিছে। গতিকে আমাক সুধি দিব পাৰে ভাৰতবৰ্ষৰ ক্ষেত্ৰত ইকুৱেল পে ফৰ ইকুৱেল ৱৰ্ক ফৰ মেন এণ্ড উমেন এই প্ৰভিজনটো আমি ক'ত পাব পাৰোঁ? গতিকে আমি পাব পাৰোঁ ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি DPSP ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি। গতিকে নেক্সট আছে ফ্ৰেটাৰ্নিটি, যোনটো আমি বন্ধুত্ব ভাৱ বা আমি ভাতৃত্ব ভাৱৰ এই আমি জানো ইতিমধ্যে আলোচনা কৰিছোঁ যে ইকুৱেলিটি, ফ্ৰেটাৰ্নিটি আৰু যোনটো আমাৰ লিবাৰ্টি এই তিনিটা ৱৰ্ড আমি ৰাছিয়ান যোনটো আমাৰ ফ্ৰেঞ্চ ৰেভলিউশ্যন আছিলে ফ্ৰেঞ্চ ৰেভলিউশ্যনৰ পৰা ইনক্লুড কৰিছিলোঁ। গতিকে আমাক নেক্সট যোনটো শব্দ দিয়া আছে সেইটো হ'ল ফ্ৰেটাৰ্নিটি আৰু ইয়াৰ অৰ্থ হ'ল আমি যোনটো ভাতৃত্ববোধ বা আমি যোনটো বন্ধুত্ব ভাৱৰ কথা কওঁ সেইটো প্ৰমোট কৰাৰ কথা আমাৰ ভাৰতবৰ্ষত সংবিধানখনৰ জৰিয়তে যোনটো আমাৰ প্ৰিএম্বল আছে তাত আমাৰ ফ্ৰেটাৰ্নিটি শব্দটোৰ জৰিয়তে কোৱা হৈছে। আৰু ফ্ৰেটাৰ্নিটি বা আমাৰ যোনটো বন্ধুত্ব ভাৱ সেইটো আমি কেনেধৰণে প্ৰমোট কৰিম? আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনত আমাক ছিংগল চিটিজেনশ্বিপ প্ৰদান কৰা হৈছে। আমি জানো যে ভাৰতবৰ্ষত আমি ইমানকেইখন ৰাজ্যত আমি বিভিন্ন ধৰণৰ ধৰ্মৰ মানুহে বাস কৰে, বিভিন্ন ধৰণৰ জাতিৰ মানুহে বাস কৰে, বহুত বিভিন্ন ধৰণৰ চাব ডিভিজন আছে বা তেওঁলোকৰ নিজা নিজা বিশ্বাস আছে, তেওঁলোকৰ নিজা নিজা তেওঁলোকৰ ৰিচুৱেলছ আছে বা তেওঁলোকৰ নিজা নিজা ফুড পেটাৰ্ণ বেলেগ, তেওঁলোকৰ বা নীতি নিয়ম বেলেগ। গতিকে সেনে ক্ষেত্ৰত মানুহবিলাকে এই গোটেই এজ এ হোল ভাৰতবৰ্ষখনত নিজক একেলগ কৰি কেনেধৰণে বান্ধি ৰাখিব? গতিকে সেই ক্ষেত্ৰতে আমাৰ ভাৰতবৰ্ষৰ হয়তো বহুত মানুহে বেলেগ বেলেগ ধৰ্ম ফ'ল' কৰিব পাৰে, তেওঁলোকৰ ৰীতি নীতি বেলেগ হ'ব পাৰে, তেওঁলোকৰ খাদ্যৰ সম্ভাৰ বেলেগ হ'ব পাৰে, তেওঁলোকৰ ড্ৰেছ চেন্স বেলেগ হ'ব পাৰে, কিন্তু সকলোৱে আমি এটা ক্ষেত্ৰত বান্ধ খাই আছোঁ যোনটো আমাৰ ছিংগল চিটিজেনশ্বিপ। আমি সকলোৱে ভাৰতীয়। গতিকে এই ক্ষেত্ৰত আমি এই ছিংগল চিটিজেনশ্বিপটোৱে আমাৰ ফ্ৰেটাৰ্নিটি যোনটো আমাৰ বন্ধুত্ব ভাৱ সেইটো খুব বেছিভাৱে প্ৰমোট কৰে। গতিকে এই ক্ষেত্ৰত আমি আলোচনা কৰিম ইয়াত দিয়া ইনফৰ্মেশ্যনখিনি এনেধৰণে দিয়া আছে। ফ্ৰেটাৰ্নিটি মিনছ এ চেন্স অফ ব্ৰাদাৰহুড। দ্য কনষ্টিটিউশ্যন প্ৰমোটছ দিছ ফিলিং অফ ফ্ৰেটাৰ্নিটি বাই দ্য চিষ্টেম অফ ছিংগল চিটিজেনশ্বিপ অলছ' দ্য ফাণ্ডামেণ্টেল ডিউটি that it shall be the duty of every citizen। গতিকে ফাণ্ডামেণ্টেল ডিউটিৰ জৰিয়তে আমাৰ যোনটো ফ্ৰেটাৰ্নিটি বা বন্ধুত্ব ভাৱৰ বিভিন্ন ধৰণৰ আমাৰ এক্সপ্লেনেশ্যন দাঙি ধৰা হৈছে। ইয়াত কোৱা হৈছে ডিউটি অফ এভৰি চিটিজেন অফ ইণ্ডিয়া টু প্ৰমোট হাৰ্মনি এণ্ড দ্য স্পিৰিট অফ কমন ব্ৰাদাৰহুড এমংছ অল দ্য পিপুল অফ ইণ্ডিয়া ট্ৰান্সেণ্ডিং ৰিলিজিয়াছ, লিংগুইষ্টিক, ৰিজনেল এণ্ড ছেকশ্যনেল ডাইভাৰ্চিটিজ। গতিকে বিভিন্ন ধৰণৰ ডাইভাৰ্চিটিজবিলাকৰ জৰিয়তে বা তেওঁলোকৰ ডাইভাৰ্চিটি বা বিভিন্ন ধৰণৰ ভাষিক বা বিভিন্ন ধৰণৰ ধাৰ্মিক বা ৰিজনেল এনেকুৱা ধৰণৰ ডিছপাৰিটিবিলাকৰ বাদেও উপৰিও আমি ভাৰতবৰ্ষক এক হিচাপে বান্ধি ৰাখিব লাগিব আৰু আমি ছিংগল চিটিজেনশ্বিপটো আৰু যিবিলাক আমাৰ ফাণ্ডামেণ্টেল ডিউটিছ আছে সেইবিলাকৰ জৰিয়তে আমি এই বন্ধুত্ব ভাৱৰ প্ৰমোট কৰিব লাগিব। তাৰপিছত ইয়াত দিয়া আছে দ্য প্ৰিএম্বল ডিক্লেয়াৰ্ছ ডেট ফ্ৰেটাৰ্নিটি হেজ টু এনচিয়ৰ টু থিংছ, দ্য ডিগনিটি অফ দ্য ইণ্ডিভিজুৱেলছ। গতিকে ডিগনিটি অফ দ্য ইণ্ডিভিজুৱেলছ আৰু ইউনিটি এণ্ড ইণ্টিগ্ৰিটি অফ দ্য নেশ্যন এই শব্দ দুটাৰ অৰ্থ আমি বুজিব লাগিব আৰু তলত তাকেই আমাক ডিছক্ৰাইব কৰা হৈছে। যদি আমি শব্দ দুটাৰ অৰ্থ বুজি চাওঁ যে ডিগনিটি অফ দ্য ইণ্ডিভিজুৱেল বুলি অকল সকলোকে সমান অধিকাৰ প্ৰদান কৰাই নহয়, ছ'চাইটিত যাতে সকলোৱে এটা সমান ষ্টেটাছ পায় বা কোনোৱে কাকো যাতে ডিছক্ৰিমিনেট নকৰে বা তেওঁ কেৱল মাত্ৰ উমেন বুলি তেওঁ যাতে কোনেও ডিছক্ৰিমিনেট নকৰে বা তেওঁক এজন ছ'চিয়েলি বেকৱাৰ্ড ক্লাছৰ পৰা অহাৰ বাবে তেওঁক যাতে কোনো ধৰণৰ ডিছক্ৰিমিনেট কৰা নহয়, তেওঁ যাতে সন্মান হানি কৰা নহয়। গতিকে সেইটোৱে এনচিয়ৰ কৰে যে দ্য ডিগনিটি অফ দ্য ইণ্ডিভিজুৱেলছ। গতিকে এজন ইণ্ডিভিজুৱেলৰ ডিগনিটিটো যাতে বৰ্তাই ৰাখিব পাৰি সেই কথাটো এনচিয়ৰ কৰে যোনটো আমাৰ ফ্ৰেটাৰ্নিটি শব্দটোৱে বা ব্ৰাদাৰহুড শব্দটোৱে। তাৰপিছত কোৱা হৈছে ইউনিটি এণ্ড ইণ্টিগ্ৰিটি অফ দ্য নেশ্যন। গতিকে ইউনিটি এণ্ড ইণ্টিগ্ৰিটি অফ দ্য নেশ্যনটো কেনেধৰণে আমি এনচিয়ৰ কৰিছোঁ? আমি জানো যে আমাৰ ভাৰতবৰ্ষখন বিভিন্ন ধৰণৰ ষ্টেটবিলাক লগ লাগি পিনে একলগ হৈ পিনে এখন ভাৰতবৰ্ষৰ এখন নেশ্যন ক্ৰিয়েট কৰিছে আৰু ইয়াৰ আমি ষ্টেটবিলাকৰ আমি জানো যে কোনো ধৰণৰ এজ এ ইউনিয়ন ভাৰতবৰ্ষখনৰ পৰা বেলেগ হৈ যোৱাৰ কোনো এখন ষ্টেটৰে অধিকাৰ নাই। গতিকে তেওঁলোকে চেচিট কৰাৰ অধিকাৰ নাই। ভাৰতবৰ্ষ এজ এ ইউনিয়ন তেওঁলোকৰ ষ্টেট হিচাপে তেওঁলোকে বয়কট কৰাৰ কোনো ধৰণৰ অধিকাৰ নাই। গতিকে সেইটোৱে এনচিয়ৰ কৰিছে ইউনিটি এণ্ড ইণ্টিগ্ৰিটি অফ দ্য নেশ্যন। গতিকে এক হৈ থকাৰ যোনটো আমাৰ ৰুল সেইটো আমাৰ সেই প্ৰভিজনটোৱে ইনক্লুড কৰিছে। গতিকে এইটো বৰ্তাই ৰাখিছে। ইয়াত দিয়া আছে দ্য ৱৰ্ড ইণ্টিগ্ৰিটি হেজ বিন এডেড টু দ্য প্ৰিএম্বল বাই দ্য 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট 1976। গতিকে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। ইণ্টিগ্ৰিটি শব্দটো আমি ভাৰতবৰ্ষৰ
সংবিধানখনত আমি যোনটো 42nd এমেণ্ডমেণ্ট কনষ্টিটিউশ্যন 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট এইটো আমি জৰিয়তে ইনক্লুড কৰিছিলোঁ যোনটো আমি 1976ত হৈছিলে আৰু আমি 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টখনক আমি মিনি কনষ্টিটিউশ্যন বুলিও জানো গতিকে আমি নেক্সট আলোচনা কৰিম ভাৰতবৰ্ষৰ সংবিধানখনৰ ছিগনিফিকেন্স অফ দ্য প্ৰিএম্বল আমি প্ৰস্তাৱনাৰ ইম্পৰ্টেঞ্চ কি কিয় লাগে আমাক প্ৰস্তাৱনাটো গতিকে আমি এই বিষয়ে কিছু কথা আলোচনা কৰিম